তো হাই ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো শিকিম যে অপশ্যন চেইন কেনেকৈ এনালাইচিছ কৰা হয়। তো তাৰ কাৰণে আপোনালোকে কি কৰিব, ইয়াত গুগলত আপোনালোকে চাৰ্চ কৰিব। ইয়াত আপোনালোকে গুগলত চাৰ্চ কৰিব অপশ্যন চেইন NSC বুলি চাৰ্চ কৰিব। তো চাৰ্চ কৰাৰ পিছত আপোনালোকে ইয়াত যিটো প্ৰথম ইয়াত ৱেবছাইট দেখা পাইছে অপশ্যন চেইন NSC ইণ্ডিয়া, এইটো অপশ্যন চেইন NSCৰ তৰফৰ পৰা দিয়া হয়। তো তাত আপোনালোকে ইয়াত প্ৰথম লিংকটোত ক্লিক কৰিব। তো ক্লিক কৰিলে আপোনালোকে ইয়াত অপশ্যন চেইন আপোনাৰ কাৰণে খোল খাই যাব। তো খোল খাই গ'লে ইয়াত কি এনালাইচিছ কৰা হয়, কিদৰে আপোনালোকে অপশ্যন ট্ৰেডিঙত এইটো আপোনালোকে এনালাইচিছ কৰি আপোনালোকে অপশ্যন ট্ৰেডিং কৰিব পাৰে, তাৰ বিষয়ে আমি এই ভিডিঅ'টোত শিকিম। তো ইয়াত আপোনালোকে প্ৰথমতে ইয়াত কন্ট্ৰেক্টছ আপোনালোকে চাব পাৰে। আপোনালোকে নিফটিত কৰে ট্ৰেড বা বেংক নিফটিত কৰে, ফিন নিফটিত কৰে, আপোনালোকে ইয়াত সেইটো আপোনালোকে চিলেক্ট কৰিব। তো মই নিফটিত ট্ৰেড কৰোঁ, তো সেইকাৰণে মই নিফটিটো চিলেক্ট হৈ আছে অলৰেডি, মই সেইটোতে ট্ৰেড কৰোঁ। তাৰপিছত ইয়াত আপোনালোকে চিম্বল আপোনালোকে চিলেক্ট কৰিব পাৰে, এইটো চিলেক্ট নকৰিলেও কথা নাই। তাৰপিছত ইয়াত এক্সপাইৰী ডেট, কাৰণ কি হয় যে অপশ্যন ট্ৰেডিঙত উইকলি এক্সপাইৰী হয়। আপোনালোকে যদি মান্থলি এক্সপাইৰী চিলেক্ট কৰে তেতিয়া আপোনালোকে মান্থলিটো আপোনালোকে চিলেক্ট কৰিব পাৰে। তো যিহেতু মই উইকলি এক্সপাইৰী ট্ৰেড কৰোঁ, তো তাৰ কাৰণে ইয়াত যিটো বৰ্তমান ওচৰত যিটো এক্সপাইৰী আছে সেইটো ইয়াত আপোনালোকে চিলেক্ট কৰিব পাৰে, বা আপোনালোকে যিটো এক্সপাইৰীত আপোনালোকে ট্ৰেড কৰে সেইটো আপোনালোকে ইয়াত চিলেক্ট কৰিব। তাৰপিছত ইয়াত আপোনালোকে বেলেগ বেলেগ ষ্ট্ৰাইক প্ৰাইচ ইয়াত আপোনালোকে চিলেক্ট কৰিব পাৰে। তো ইয়াত আপোনালোকে কি দেখা পাব, অপশ্যন চেইনত বহুখিনি আপোনালোকে ইয়াত ডাটা আপোনালোকৰ কাৰণে আছে। তো ইমান ডাটা আপোনালোকে চাব নালাগে, যিটো আপোনাৰ কাৰণে ইম্পৰ্টেণ্ট হয় অপশ্যন ট্ৰেডিং কৰোঁতে, তো সেইখিনি আপোনালোকে ইয়াত চাব লাগে। তো কি চাব লাগে, তো প্ৰথমতে আপোনালোকে ইয়াত কল চাইডৰ কাৰণে ডাটা পাইছে। ইয়াৰ পৰা এইটো লাইনৰ পৰা এইখিনি হ'ল কল চাইড, এইটো লাইনৰ পৰা এইখিনি হ'ল পুট চাইড। কিন্তু অপশ্যন চেইন আপোনালোকে চাওঁতে এটা বস্তু চাব লাগিব যে আপোনাৰ যদি অপশ্যন বায়াৰ হয়, অপশ্যন বাইঙৰ ভিউৰে চাব নালাগে অপশ্যন চেইনটো, আপোনালোকে চাব লাগে অপশ্যন চেলিঙৰ ভিউতে, যি অপশ্যন চেল কৰে। কাৰণ অপশ্যন যিয়ে চেল কৰিব সিহঁতৰ হাতত বহুত পইচা আছে, সিহঁতে মাৰ্কেটত মুভ কৰিব পাৰে। আমি অপশ্যন বাইং কৰি আমি মাৰ্কেটত মুভ কৰিব নোৱাৰো, কাৰণ যাৰ হাতত যিমান বেছি পইচা আছে সিহঁতে মাৰ্কেটত মুভ কৰিব পাৰে। তো তাৰ কাৰণে আমি কি কৰিব লাগে, অপশ্যন চেইনটো আমি অপশ্যন চেলিঙৰ ভিউৰে আমি চাব লাগে। তো ইয়াত আপোনালোকে কল চাইডৰ আপোনালোকে দেখা পাইছে। আৰু এটা বস্তু আপোনালোকে জানি লওক যে অপশ্যন চেইন যেতিয়া আপোনালোকে চাব, আমি অপশ্যন বাইং যেতিয়া কৰোঁ, আমি যদি কল বাই কৰোঁ, আমাৰ ভিউটো কিবা মাৰ্কেট যেতিয়া ওপৰত যাব তেতিয়া আমি অপশ্যন বাই কৰোঁ, কল অপশ্যন বাই কৰোঁ। আৰু যেতিয়া আমি পুট অপশ্যন বাই কৰোঁ তেতিয়া আমাৰ ভিউটো কিবা মাৰ্কেট তললৈ যাব। কিন্তু যি অপশ্যন চেলিং কৰে, তো আপোনালোকে ডিমেট একাউণ্টৰ থ্ৰুৰে আপোনালোকে চাব পাৰে। তো ডিমেট একাউণ্টত যেতিয়া আপোনালোকে কোনো এটা ষ্ট্ৰাইক প্ৰাইজৰ অপশ্যন এটা চেলিং কৰিব যাব, তো যেতিয়া আপোনালোকে কল অপশ্যন এটা চেল কৰিব যাব, তো আপোনাৰ ভিউটো কি থাকিব যে মাৰ্কেট তলত যোৱা। আৰু যেতিয়া আপোনালোকে পুট অপশ্যন এটা চেলিং কৰিব যাব, চেল কৰিব যাব, তেতিয়া আপোনাৰ ভিডিঅ'টো মাৰ্কেট ওপৰত যাব। তো এইটোত কনফিউজ নহ'ব যে কল ৰাইটিং হোৱা মানে সিহঁতে কল চেল কৰিছে, আৰু পুট ৰাইটিং হোৱা মানে সিহঁতে পুট চেলিং কৰিছে। তো এইটোৱে বুজায়। আৰু কল চেল মানে হ'ল যে মাৰ্কেট তললৈ যোৱা, আৰু পুট চেল মানে হ'ল মাৰ্কেট ওপৰলৈ যোৱা, সিহঁতৰ ভিউ হিচাপে কৈছো। তো ইয়াত আপোনালোকে কি দেখা পাইছে, প্ৰথম আপোনালোকে ইয়াত দেখা পাইছে ৱাই মানে হ'ল অপেন ইণ্টাৰেষ্ট। তাৰপিছত আপোনালোকে ইয়াত নেক্সট আপোনালোকে দেখা পাইছে চেঞ্জ ইন ৱাই। তাৰপিছত আপোনালোকে ইয়াত আৰু বহুত ডাটা আছে, ভলিউম আছে, আইভি আছে। আইভি মানে ইমপ্লাইড ভলিটিলিটি, LTD আছে, চেঞ্জ আছে, বিট কোৱান্টিটি, বিট আক্স। তো ইমানখিনি ডাটা আপোনালোকে চাব দৰকাৰ নাই। তো মেইন আপোনাৰ কাৰণে ইম্পৰ্টেণ্ট হয় ৱাই আৰু চেঞ্জ ইন ৱাই। তো এইটো আমি কল চাইডৰ কাৰণে চাই আছো। তো ৱাই মানে হ'ল অপেন ইণ্টাৰেষ্ট মানে হ'ল যে যেতিয়া কন্ট্ৰেক্ট এটা আৰম্ভ হৈছিল অপশ্যন বাইঙৰ আৰু অপশ্যন চেলিঙৰ মাজত এটা কন্ট্ৰেক্ট হয়, সেই কন্ট্ৰেক্টটো যেতিয়া আৰম্ভ হৈছিল, তো আৰম্ভ হওঁতে মানে অপশ্যন যিয়ে চেলিং কৰে সিহঁতে ইয়াত কিমান কোৱান্টিটি চেল কৰিছে, সেইটো ৱাইৰ থ্ৰুৰে আপোনালোকে ইয়াত দেখা পাইছে অপশ্যন চেইনত। তাৰপিছত আপোনালোকে চেঞ্জ ইন ৱাই মানে কি হৈছে, ধৰক আপোনাৰ এসপ্তাহৰ কাৰণে এটা কন্ট্ৰেক্ট এটা ষ্ট্ৰাইক প্ৰাইচ আপোনালোকে এসপ্তাহৰ কাৰণে দেখা পাইছে, এইটো আমি এসপ্তাহৰ কাৰণে চাই আছো। তো ইয়াত কি হয়, যিটো বাৰত আপোনালোকে ট্ৰেড কৰিছে সেইটো বাৰত কিমান ইয়াত চেঞ্জ ইন ৱাই হৈছে, মানে চেঞ্জ হৈছে, যিটো চেল কৰিছে সিহঁতে, তো চেল কিমান কোৱান্টিটি হৈছে সেইটো আপোনালোকে চেঞ্জ ইন ৱাইত দেখা পাব। তাৰপিছত ইয়াত ভলিউম আছে, কিমান ভলিউমত হেৰি আছে। তাৰপিছত আইভি ইমপ্লাইড ভলিটিলিটি, মাৰ্কেটৰ কিমান ভলিটিলিটি আছে। তাৰপিছত
ইমান আপোনাৰ ইম্পৰ্টেন্ট নহয় তথাপি আপোনাৰ এইটো এলটিপি যদি আপোনাৰ বিগিনাৰ হয় তে এলটিপি টো আপোনাৰ কাৰণে জানিব লাগিব যে এলটিপি মানে কি লেটেষ্ট ট্ৰেডেড প্ৰাইচ মানে যেতিয়া কন্ট্ৰেক্ট আৰম্ভ হৈছিল তো কন্ট্ৰেক্ট আৰম্ভ হোৱাৰ পিছত মানে যিটো ষ্ট্ৰাইক প্ৰাইচ আপোনালোকে চিলেক্ট কৰি আপোনালোকে ট্ৰেডিং কৰিছে প্ৰিমিয়াম এটা বাই কৰিছে তো প্ৰিমিয়ামৰ ভেলু কিমান আছিল সেইটো আপোনালোকে এলটিপিত আপোনালোকে দেখা পাব তাৰপিছত চেঞ্জ মানে কি হয় যে যেতিয়া আপোনালোকে এলটিপি বাই কৰিছে মানে প্ৰিমিয়াম এটা বাই কৰিছে তো বাই কৰাৰ পিছত সেইটো কিমান চেঞ্জ হৈছে পজিটিভত গৈছে নিগেটিভত গৈছে তো সেইটো আপোনালোকে চেঞ্জৰ আপোনালোকে দেখা পাব তাত বিট কোৱান্টিটি বিট এইবোৰ আপোনালোকৰ ইমান প্ৰয়োজন নাই আপোনালোকে অপশ্যন বাইং কৰে তো অপশ্যন চেলিঙত এইবিলাক অলপ প্ৰয়োজন আছে তো আপোনালোকে এইবোৰ অপশ্যন বাইঙত প্ৰয়োজন নাই তো নেক্সট আপোনালোকে ষ্ট্ৰাইক প্ৰাইচ আপোনালোকে এইটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ ষ্ট্ৰাইক প্ৰাইচ আপোনালোকে যদি চিলেক্ট কৰিব নাজানে কোনটো ষ্ট্ৰাইক প্ৰাইজত বাই কৰা হয় কোনটো ষ্ট্ৰাইক প্ৰাইজত চেলিং কৰা হয় সেইটো আপোনালোকে বহুত ইম্পৰ্টেণ্ট হয় কাৰণ কিছুমানে কি কৰে যে মাৰ্কেট যিমানত চলি আছে সিমানত ট্ৰেডিং কৰে বা কিছুমানে কি হয় যে কিছুমানে দূৰৰ অপশ্যন বাই কৰে কিছুমানে ভিতৰৰ অপশ্যন বাই কৰে তো ইয়াৰ আপুনি যিটো প্ৰিমিয়াম দিছে তাত কিমান চেঞ্জ হ'ব সেইটো ইয়াৰ ষ্ট্ৰাইক প্ৰাইজৰ থ্ৰুৰে আপোনালোকে বুজি পাব তো যেতিয়া আপোনালোকে ষ্ট্ৰাইক প্ৰাইচ চিলেক্ট কৰিব যাব তাৰ কাৰণে আপোনালোকে কিছুমান বস্তু জানিব লাগিব কি বস্তু জানিব লাগিব যে ইয়াত আপোনালোকে বহুখিনি ডাটা দেখা পাইছে তো ইয়াত যিখিনি আপোনালোকে এইটো ডাৰ্ক সাইডত দেখা পাইছে সেইটো আমাৰ কাৰণে হ'ব ইন দা মানি মানে ভিতৰৰ বস্তু এটা যিটো ষ্ট্ৰাইক প্ৰাইজৰ তো ভিতৰৰ এইটো ইন দা মানি তাৰপিছত ইয়াত আপোনালোকে যিটো হোৱাইট কালাৰ দেখা পাইছে সেইটো হ'ল আউট অফ দা মানি মানে এইটো কি হয় আপোনালোকক বুজাই আছোঁ তাৰপিছত এইটো হ'ল আমাৰ কল সাইডৰ কাৰণে এইটো হ'ব ইন দা মানি এইটো হ'ল আউট অফ দা মানি পুট সাইডৰ কাৰণে এইটো হ'ব আউট অফ দা মানি আৰু এইটো হ'ব ইন দা মানি আৰু এটা বস্তু থাকে এট দা মানি ধৰক যে নিফটি এতিয়া বৰ্তমান 18,436 ট্ৰেড কৰি আছে তো 18,436 ওচৰত আছে যিটো ষ্ট্ৰাইক প্ৰাইচ আছে সেইটো আমাৰ কাৰণে এট দা মানি হ'ব এট দা মানি তাৰপিছত ইয়াৰ পৰা মাৰ্কেট কি হৈছে ওপৰলৈ গ'ল 18,450 বৰ্তমান আমাৰ কাৰণে হ'ব এট দা মানি এতিয়া 18,400 350 300 250 এইবিলাক হ'ব আমি ইন দা মানি এইটো কল সাইডৰ কাৰণে ঠিক তেনেকৈ 18,450 পৰা য'ত মাৰ্কেট যাব বাকী আছে 18,450 500 550 600 তো এনেকৈ যেতিয়া যাব আছে য'লৈ মাৰ্কেট যাব আছে সেইটো আমাৰ কাৰণে উঠিম হ'ব এইটো আপোনালোকে মনত ৰাখিব যে য'ৰ পৰা যিটো ষ্ট্ৰাইক প্ৰাইচৰ মাৰ্কেট যাব আছে য'লৈ যাব আছে সেইটো আমাৰ কাৰণে উঠিম আৰু অলৰেডি য'ৰ পৰা আহিছে মাৰ্কেট যিটো ষ্ট্ৰাইক প্ৰাইচলৈ আহিছে সেইটো আমাৰ কাৰণে ইন দা মানি সেইটো আমাৰ কাৰণে কল সাইডৰ কাৰণে ঠিক তেনেকৈ পুট সাইডৰ কাৰণে আমি এইটো এনেকুৱা হ'ব এতিয়া কল সাইড মানে কি হ'ল আমি যেতিয়া মাৰ্কেট ভাবিছোঁ যে মাৰ্কেট ওপৰলৈ যাব ওপৰৰ সেইকাৰণে আমি কল অপশ্যন বাই কৰোঁ তো য'ৰ পৰা মাৰ্কেট অলৰেডি আহিছে সেইটো আমাৰ কাৰণে ইন দা মানি এতিয়া প্ৰিমিয়াম এটা দুটা বস্তুৰ দ্বাৰা হয় এটা হ'ল ইন্ট্ৰিনছিক ভেলু এটা হ'ল টাইম ভেলু কাৰণ যিটো OTM হ'ব আউট অফ দা মানি হ'ব তো OTMত কি হয় আমাৰ টাইম ভেলুৱে থাকে ইন্ট্ৰিনছিক ভেলু নাথাকে যেতিয়া মাৰ্কেট এক্সপাইৰীলৈ যাব তাৰ ভেলুটোৰ ইয়াত থিটা ভেলু বুলি এটা বস্তু থাকে আৰু থিটা ভেলুৰ যিটো আৰু শক্তিশালী হৈ যাব থিটাটো যাৰ ফলত আমাৰ প্ৰিমিয়ামটো একো মাৰ্কেটৰ য'ত আছে ততি ট্ৰেড কৰি থাকক কিন্তু টাইম গৈ আছে মাৰ্কেটত তাৰ কাৰণে আমাৰ থিটাৰ ভেলুটো কমি যাব আৰু অপশ্যন যিটো OTMত যিয়ে বাই কৰে তাৰ কাৰণে থিটা মাইনাছতে থাকে অলৰেডি মাইনাছতে থাকে আৰু যদি টাইম গৈ থাকে তেতিয়া আৰু মাইনাছ হৈ যাব কিন্তু যেতিয়া অপশ্যন এটা ইন দা মানিত বাই কৰা হয় তাৰ আমাৰ ইন্ট্ৰিনছিক ভেলু থাকে ইন্ট্ৰিনছিক ভেলু মানে কি হ'ল যে অপশ্যন এটা দুটা বস্তু ধৰা হয় ধৰক 100 টকাৰ এটা অপশ্যন আছে 100 টকাৰ অপশ্যনটোৰ 50 টকা ইন্ট্ৰিনছিক ভেলু আছে 50 টকা টাইম ভেলু আছে এতিয়া 50 টকাটো আমাৰ 50 টকাটোহে আমাৰ মাইনাছ হ'ব টাইম ভেলু আছে এক্সপাইৰীলৈ গ'লেও মাৰ্কেট 50 টকাটোহে মাইনাছ হ'ব কিন্তু ইন্ট্ৰিনছিক ভেলু মাইনাছ নহয় তো ইন্ট্ৰিনছিক ভেলু পাবৰ কাৰণে আপোনালোকে ইন দা মানিত বাই কৰিব লাগিব আৰু যদি আপোনালোকে অপশ্যন বাইং কৰে তেতিয়া আপোনালোকে এট দা মানি ওপৰৰ ষ্ট্ৰাইক প্ৰাইচ এটা বাই কৰিব অৰ্থাৎ 400 আপোনালোকে ষ্ট্ৰাইক প্ৰাইচটো আপোনালোকে বাই কৰিব পাৰে তো ইয়াত 400 যদি চাই আপোনালোকে কিমান দেখা পাইছে 96.30 পইচা অৰ্থাৎ এইটো ষ্ট্ৰাইক প্ৰাইচত আপোনালোকে যদি অপশ্যন বাই কৰিব যায় তেতিয়া আপোনালোকে কিমান পে' কৰিব লাগিব আপোনালোকে ধৰক 5,000 টকা আপোনালোকে পে' কৰিব লাগিব 5,000 অলপ কম হ'ব
কিন্তু ইয়াত যেতিয়া আপোনালোকে 5,000 টকাৰ এটা বাই কৰিব তেতিয়া আপোনাৰ ইয়াৰ পৰা যিটো ধৰক মাৰ্কেট এতিয়া 18,450 আছে যেতিয়া 18,500 লৈ আহিব বা 550 আহিব তাত ডেল্টাটো আপোনালোকে ইয়াত বেছি পাব ডেল্টা মানে হ'ল যে নিফটি 100 পইণ্ট মুভ কৰিলে 18,450 পৰা 550 আহিলে কিমান আপোনাৰ প্ৰিমিয়ামটো বাঢ়িব সেইটো আপোনালোকে ডেল্টাৰ থ্ৰুৰে আপোনালোকে জানিব পাৰিব মানে কি হয় যে কিছুমান গ্ৰীক্স আছে অপশ্যন ট্ৰেডিং কৰিলে আপোনালোকে বহুখিনি বস্তু আপোনালোকে জানিব লাগে গ্ৰীক্স আছে তাৰপিছত আপোনালোকে অপশ্যন বাইং চেলিং ইয়াৰ বিষয়ে আপোনালোকে ভালদৰে নলেজ লৈ যেতিয়া আপোনালোকে ট্ৰেডিং কৰিব আৰু তাৰপিছত ট্ৰেডিঙৰ টেকনিকেল এনালাইচিছ যেতিয়া কৰিব তেতিয়া আপোনালোকে তেতিয়া আমাৰ মানে আপুনি ক'ব পাৰিব যে মই গেমলিং কৰা নাই মই ৰিয়েল ট্ৰেডিং কৰি আছোঁ তো তেনেকুৱা আপোনালোকে ট্ৰেডিং কৰিব তাৰপিছত যেতিয়া OTM-ত আহিব তাৰ কোনো টাইম ভেলু নাথাকে আপোনালোকে দেখা পাইছে যে আপোনালোকে ইয়াত চাওক 2 টকাৰ অপশ্যনো আপোনালোকে বাই কৰিব পাৰে 2 টকা মানে ইয়াত আপোনালোকে 2 টকাৰ পইচা আপোনালোকে যদি লট চাইজ কৰে নিফটিৰ লট চাইজ 50 আছে 2 × 50 কৰিলে আপোনালোকে কি হ'ব 100 টকা 100 টকাত আপোনালোকে অপশ্যন ট্ৰেডিং কৰিব পাৰে কিন্তু ষ্ট্ৰাইক প্ৰাইচত আপোনালোকে দেখা হৈছে 18,750 এইটো বস্তু আপোনালোকে জানক যে আপোনাৰ এতিয়া মাৰ্কেট আছে 18,450 যেতিয়া মাৰ্কেট 18,750ত আহিব তেতিয়া আপোনাৰ ইয়াত প্ৰফিট হ'ব কিন্তু যেতিয়া 18,450ৰ পৰা মাৰ্কেট 18,550তে আহক আৰু যদি মাৰ্কেট টাইম ৱেইট কৰি এনেকৈ মাৰ্কেট ওপৰলৈ গৈ আছে তেতিয়া আপোনাৰ ইয়াত লছ হ'ব কাৰণ ইয়াত মাৰ্কেট আপোনাৰ তেতিয়া প্ৰফিট OTM-ত প্ৰফিট তেতিয়া হ'ব যদি আপোনালোকে OTM বাই কৰে এটা বস্তু আপোনালোকে এটা বস্তু চাব কাৰণ মাৰ্কেট যেতিয়া পুরো একেবাৰে একদম ওপৰত যাব তেতিয়া আপোনাৰ OTM-ৰ অপশ্যন মানে প্ৰাইচটো বাঢ়িব যদি এনেকৈ মাৰ্কেট লাহে লাহে গতি কৰি ওপৰলৈ যায় আছে তেতিয়া আপোনাৰ প্ৰফিট নহয় আৰু যদি আপোনাৰ এগেইনষ্টত যায় তেতিয়াতো আপোনাৰ লছ হ'বই অলৰেডি লছ হ'বই তো সেইকাৰণে যেতিয়া আপুনি ইনডা মানিত বাই কৰে তেতিয়া আপোনাৰ এইটো বেনিফিট হয় ঠিক তেনেকুৱা পুট সাইডৰ কাৰণে আপোনালোকে ইয়াত চাওক পুট সাইডৰ ষ্ট্ৰাইক প্ৰাইচ আপোনালোকে ইয়াত দেখা পাইছে যে নিফটি বৰ্তমান 18,450 আছে তো 450ৰ পৰা 400 350 300 তো এইবিলাক আমাৰ কাৰণে OTM আৰু 450 500 550 600 যিবিলাক কল সাইডৰ কাৰণে আমাৰ কাৰণে OTM আছিল সেইটো পুট সাইডৰ কাৰণে আমাৰ কাৰণে ইনডা মানি হৈ যাব কাৰণ ইয়াত উল্টাটো মানে মাৰ্কেট এতিয়া আমি ভাবিছো মাৰ্কেট তললৈ যোৱা ইয়াত আমি কল সাইডত ভাবিছো মাৰ্কেট ওপৰলৈ যোৱা তো সেইটো কথা তাৰ পিছত ইয়াতো আপোনালোকে এনেকৈ চেঞ্জ ইন ওয়াই আপোনালোকে ইয়াত চাব পাৰে এতিয়া আমি আৰু এটা বস্তু ইয়াত অপশ্যন চেইনৰ দ্বাৰা আমি জানিব পাৰো সেইটো হ'ল যে মাৰ্কেট ডাইৰেক্ট মাৰ্কেটৰ যেটো সাপোৰ্ট আৰু ৰেজিস্ট্যান্স আছে কোৰ পৰা কলৈ যাব পাৰে কোৰ পৰা মাৰ্কেট ৰিভাৰ্স হ'ব পাৰে সেইটো আমি অপশ্যন চেইনৰ আমি প্ৰাইস নোচোৱাকৈ আমি অপশ্যন চেইনৰ থ্ৰুৰে আমি জানিব পাৰো তো তাৰ কাৰণে কি চাব লাগিব যে যি অপশ্যন সেলিং কৰিছে তো সেলিং কৰোতে আমি জানো যে বহুত পইচা দৰকাৰ হৈছে তো কি হৈছে যে যেটো চেঞ্জ ইন ওয়াই আছে ওয়াই তো আপোনালোকে চাব পাৰে কিন্তু চেঞ্জ ইন ওয়াই চালে আপোনাৰ বেছি বেনিফিট হ'ব কাৰণ যেটো দিনত ট্ৰেড কৰিছে সেইটো দিনৰ আপোনালোকে চেঞ্জ ইন ওয়াই দেখা পাইছে তো চেঞ্জ ইন ওয়াইত আপোনালোকে এটা বস্তু চাব যে কিমান ইয়াত কোয়ান্টিটি কোনটো স্ট্ৰাইক প্ৰাইসৰ কোয়ান্টিটি বেছি আছে তো ইয়াত যদি আমি চাও 51,643 কোনটো স্ট্ৰাইক প্ৰাইসৰ আছে আৰু এনালাইসিস আপোনালোকে OTM-তে কৰিব 51,643 আমাৰ কাৰণে চেঞ্জ ইন ওয়াই আছে কোনটো স্ট্ৰাইক প্ৰাইসৰ আছে এটো 18,650 তো এইটো আমাৰ কাৰণে ৰেজিস্ট্যান্স হ'ব অৰ্থাৎ মাৰ্কেট যদি 18,450ৰ পৰা 18,650 লৈ আহেও তেতিয়া ইয়াত মাৰ্কেট ৰেজিস্ট্যান্স ল'ব ইয়াৰ পৰা মাৰ্কেট ওপৰলৈ যোৱাৰ সম্ভাৱনা অলপ কম আছে আৰু ইয়াত যদি ওয়াই চাই ওয়াই মানে হ'ল ওপেন ইন্টাৰেষ্ট যেটো দিনৰ পৰা কন্ট্ৰাক্ট আৰম্ভ হৈছে তো সেইটো দিনৰ পৰা ইয়াত কন্ট্ৰাক্ট আছে 1,11,962 কোয়ান্টিটি এটা বস্তু ভাবক যে এটা লট আমি বাই কৰিব লাগে অপশ্যন বাই কৰিব লাগে কিমান পইচাৰ প্ৰয়োজন হয় ইয়াত যদি ইনডা মানি কৰো আউট অফ দা মানি কৰো তথাপিও 5,000 6,000 এনেকুৱা পইচা দৰকাৰ হয় কিন্তু অপশ্যন সেলিং যিয়ে কৰিব অপশ্যন সেলিংত পইচা বহুত দৰকাৰ হয় এটা লট যিয়ে হেজ নকৰাকৈ অপশ্যন সেলিং কৰে তো সিহঁতৰ কাৰণে এটা লট বাই কৰিলে কি হয় সিহঁতৰ 1 লাখ 1.5 লাখ এনেকুৱা টকা লাগে এটা লট বাই কৰিলে আৰু অপশ্যন বাই কৰিলে কম পইচা দৰকাৰ হয়
আৰু ইয়াত চাওক 1,11,962 লট ইয়াত বেচিছে কোনোবাই মানে এইটো ষ্ট্ৰাইক প্ৰাইচত ইমান লট বেচিছে অৰ্থাৎ এই লট বেচোতে কিমান পইচা প্ৰয়োজন হৈছে তো ভাবক ইমান পইচা এইটো ষ্ট্ৰাইক প্ৰাইচত সিহঁতে ধৰি আছে এতিয়া ইয়াৰ পৰা মাৰ্কেট যদি আৰু ওপৰলৈ যাব বিচাৰে 700 লৈ যাব তেতিয়া ইয়াৰ সম্ভাৱনা কম আছে কাৰণ ইহঁতে যেতিয়া ইয়াৰ পৰা 650 পৰা 700 বা 750 লৈ যাওঁতে ইহঁতে ইয়াৰ লছ কৰিব লাগিব ইমান পইচা ইহঁতে এনে লগাই থৈ দিয়া নাই ইমান পইচা ইহঁতে লছ কৰিবৰ কাৰণে থৈ দিয়া নাই তো সেইটো আপোনালোকে ইয়াত জানিব লাগিব যে ৰেজিষ্টেন্স আমি অপচন চেইনৰ দ্বাৰা আমি জানিব পাৰোঁ তো আমাৰ কাৰণে 70,650 টো আমাৰ কাৰণে এটা ৰেজিষ্টেন্স লেভেল তাৰপিছত ইয়াৰ চাওঁ 1,37,303 303 ইমান লট চেল কৰিছে ইয়াৰ আকৌ আজিৰ দিনত 41,142টা লট সিহঁতে চেল কৰিছে তো চেল কৰাৰ তাৰপিছত এইটো 18,600 অৰ্থাৎ 18,450 পৰা 600 লৈ মাৰ্কেট যাব পাৰে কিন্তু তাৰ পৰা ৰিভাৰ্ছ হোৱাৰো চান্স আছে যদি 600 পৰা আকৌ ওপৰলৈ যায় তেতিয়া মাৰ্কেট 650 লৈ যাব পাৰে আৰু নিফটিত আপোনালোকে 600 700 লেভেলটোৱে বেছি ইম্পৰ্টেণ্ট দিব 50 লেভেলটো ইমান এটা ইম্পৰ্টেণ্ট নহয় ঠিক তেনেকৈ আপোনালোকে যদি ছাপোৰ্ট মাৰ্কেট ক'ৰ পৰা ৰিভাৰ্ছ ওপৰলৈ যাব পাৰে ডিমাণ্ড জোন আছে ক'ৰ পৰা ডিমাণ্ড জোন আছে তাৰ কাৰণে আপোনালোকে ইয়াত পুট ছাইডত আহিব তো পুট ছাইডত আপোনালোকে ইয়াত ৱাই চাব ৱাই কোনটো অটিএমত চাব ইণ্ডিয়া মানে নহয় অটিএমত চাব তো অটিএমত যদি আমি চাওঁ ইয়াত চাওঁ 2,56,897 লট বেচিছে পুট ৰাইটিং হৈছে পুট ৰাইটিং হোৱাৰ পাছত ইয়াত চাওঁ আজিৰ দিনত 1,60,992টা লট আজিৰ দিনত চেল হৈছে ইয়াৰ পৰা মাৰ্কেট 18,300 তলত যাব নোৱাৰে মানে এইটো আপোনালোকে এটা ভিউ পাই গ'ল যে 18,300 তলত যাব নোৱাৰে ৱাৰ্ষ্ট কেছ চিনাৰিও যদি 18,300 তলত যায় তেতিয়া আপোনালোকে আৰু নেক্সট ছাপোৰ্ট আপোনালোকে চাই ল'ব নেক্সট ছাপোৰ্ট ক'ত আছে 18,000 তাৰপিছত নেক্সট আপোনালোকে এইটো দেখা পাইছে 18,200 তলত যাব নোৱাৰে তো আপোনালোকে এটা আপোনালোকে ৰেঞ্জ পাই গ'ল যে ইয়াৰ পৰা ইয়ালৈ মাৰ্কেট যাব পাৰে তাৰপিছত আপোনালোকে যদি চাৰ্ট এনালাইচিছ কৰি আপোনালোকে যদি প্ৰাইজ একশ্যন ফ'ল' কৰে তেতিয়া আপোনালোকে ভাল প্ৰফিট ইয়াত মানে লছ কাৰণ অপশ্যন জিৰ' চাম গেম ইয়াত লছ হ'ব পাৰে কিন্তু আপোনাৰ একুৰেচিটো ইয়াত বাঢ়ি যাব তো অপশ্যন চেইন এইকাৰণে আমি চাব লাগে তাৰপিছত আমি আৰু বেলেগ বেলেগ মাৰ্কেট ডাইৰেকশ্যন উলিয়াবলৈ আমি কিছুমান বস্তু আমি ইয়াত আৰু চাওঁ যেনেকুৱা ধৰণৰ PCR পুট কল ৰেচিঅ' মানে পুট কল ৰেচিঅ'টো মানে কি হয় যে পুট ছাইডৰ কিমান চেঞ্জ ইন ৱাই আছে তাৰ লগত আমি ডিভাইড কৰি দিওঁ কল ছাইডত কিমান চেঞ্জ ইন ৱাই আছে টোটেল কৰি আমি যিটো চেঞ্জ ইন ৱাই ইয়াত দেখা পাইছে ইয়াৰ টোটেল কৰি যদি আমি প্ৰথমতে আমি পুট ছাইডৰ চেঞ্জ ইন ৱাই আমি টোটেল কৰিলোঁ টোটেল কৰি আমি তাৰ লগত কল ছাইডৰটো ডিভাইড কৰিলোঁ তো আমি এটা ভেলু পাই যাওঁ তো ভেলু হিচাপে আমি মাৰ্কেটত জানিব পাৰোঁ যে মাৰ্কেট ওপৰলৈ যাব তললৈ যাব যে আজি মাৰ্কেট ছাইডৱে যাব তো সেইটো আমি এনেকৈ জানিব পাৰোঁ তো আশা কৰোঁ এই ভিডিঅ'টোৰ দ্বাৰা আপোনাৰ কিছু বেনিফিট হৈছে অপশ্যন চেইন কেনেকৈ চাব লাগে কেনেকৈ অপশ্যন চেইনৰ দ্বাৰা আমি কি কি বস্তু আমি জানিব পাৰোঁ তো এই মই যিমানখিনি শিকিছোঁ সেইখিনি আপোনালোকক ক'বলৈ ট্ৰাই কৰিছোঁ যদি কিবা ভুল ভ্ৰান্তি হৈছে আপোনালোকে ক্ষমা কৰি দিব আৰু চেনেলটো প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ এনেকুৱা ধৰণৰ অপশ্যন ট্ৰেডিং টেকনিকেল এনালাইচিছ আপোনালোকে ইয়াত জানিব পাৰিব এইটো চেনেলত আৰু যদি আপোনালোকে অপশ্যন ট্ৰেডিং কৰে বা ট্ৰেডিং কৰে তেতিয়া আপোনালোকৰ এটা ডিমেট একাউণ্টৰ প্ৰয়োজন হ'ব যিটো আপোনালোকে ডেছক্ৰিপশ্যন কমেণ্ট বক্সত পাই যাব তো এই ভিডিঅ'টোত এইখিনি আছিল